নমস্কাৰ বন্ধুবান্ধৱীসকল, আপোনালোকক এডুকেশ্যন ফৰ অসম চেনেলটোলৈকে প্ৰথমতে স্বাগতম জনাইছোঁ। 40,000 বিজ্ঞাপনৰ নিযুক্তি অহাৰ আগে আগে আপোনালোকে এমপ্লয়মেণ্ট এক্সেঞ্জৰ ৰেজিষ্ট্ৰেশ্যনটো কৰি লওক। বিশেষকৈ সেইসকলৰ বাবে কৈছোঁ যিসকলে আগতে অফলাইন কৰিছিলে কিন্তু এতিয়ালৈকে অনলাইন কৰা নাই, আৰু যিসকলে অলৰেডি এবাৰ অনলাইন কৰিছে তেওঁলোকে আৰু কৰিব নালাগে, তেওঁলোকৰ হৈ গৈছে। কিন্তু যিসকলে এতিয়ালৈকে অনলাইন কৰা নাই অফলাইনৰ পৰা, তেওঁলোকে কিন্তু কৰিবই লাগিব। তো এইটো কথা এটা কাৰণতে কৈছোঁ, তো লাষ্ট টাইম আমি এই আসাম গেজেটখন লাভ কৰিছোঁ 7 মাৰ্চত, যিখন প্ৰকাশ হৈছে, আৰু ইয়াতে সকলোখিনি ৰুলছ আৰু ৰেগুলেশ্যন বা কেনেকুৱা ধৰণৰ এক্সাম হ'ব এইবিলাক ইতিমধ্যে হৈ গৈছে, আৰু ডিপাৰ্টমেণ্ট ৱাইজ কি ধৰণৰ ভেকেঞ্চি আহিব, তেনেকুৱা ধৰণৰ লিষ্ট কেনেকুৱা হ'ব, সেইবিলাকো ইয়াতে ধুনীয়াকৈ এই যিখন এক্সট্ৰা অৰ্ডিনেৰী পেপাৰ হয় আসাম গেজেট হয় এইখনত দি দিছে। আৰু এই নিযুক্তিৰ বাবে এমপ্লয়মেণ্ট এক্সেঞ্জ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আমাৰ প্ৰয়োজন হ'বই হ'ব। আৰু তাৰ কাৰণে বহু বন্ধু বান্ধৱীয়ে হয়তো ভাবি আছে যে আমি অলৰেডি কৰি থৈ দিছোঁ অফলাইনত, ধৰি লওক আপোনালোকে যোৱা বছৰ কৰিছে আৰু 2 বছৰমানলৈকে আপোনালোকৰ ভেলিডিটি আছে, ভাবিছে আপোনালোকে হৈ যাব, কিন্তু সেইটো ভুল নকৰিব। 31 মাৰ্চৰ আগতে আপোনালোকে এই যি অফলাইন কৰিছিলে আগতে সেইটো অনলাইনলৈকে কনভাৰ্ট কৰি লওক। লাষ্ট টাইম অফলাইনত কৰা সকলৰ বাবে কিদৰে অনলাইন কৰি ল'ব লাগে সেই প্ৰক্ৰিয়াটো দেখুওৱা হৈছে, সেই ভিডিঅ'টো আপোনালোকে ডেছক্ৰিপশ্যনৰ লিংকৰ পৰা চাই ল'ব পাৰিব। যিহেতু আধাৰ কাৰ্ড থাকিলে, আধাৰ কাৰ্ডৰ লগত লিংক থকা মোবাইল নম্বৰটো থাকিলে সকলো আপোনালোকে তৎক্ষণাত কৰিব পাৰে, আপোনালোকৰ ডেস্কটপত হওক মোবাইলত হওক গোটেইখিনি কৰি ল'ব পাৰে, সেইখিনি সোনকালে কৰি লওক। আৰু এইখন 12 ফেব্ৰুৱাৰীতে প্ৰকাশ হোৱা আছিলে এখন ইয়াতে এইখন লেটাৰ এখন, আৰু ইয়াতে সকলোখিনি কথা উল্লেখ আছিলে, এক্সাম কেনেকুৱাকৈ কণ্ডাক্ট হ'ব। কিন্তু ইয়াতে যিটো লিখিছিলে 25 ফেব্ৰুৱাৰীত এই কনচলিডেটেড এডভাৰ্টাইজমেণ্টটো আহিব বুলি, সেইটো এতিয়ালৈকে নাহিল। আৰু আমি প্ৰথম সপ্তাহত আহিব বুলি ভাবিছিলোঁ মাৰ্চ মাহৰ, কিন্তু প্ৰথম সপ্তাহতো নাহিল, আৰু এতিয়া দ্বিতীয় সপ্তাহত পৰিছে আহি, এতিয়ালৈকে আমি এই এডভাৰ্টাইজমেণ্টটো দেখিবলৈকে পোৱা নাই। কিন্তু মাৰ্চ মাহৰ ভিতৰত এই এডভাৰ্টাইজমেণ্টটো আহিব বুলি যথেষ্টখিনি খাটাং, কাৰণ যথেষ্টখিনি কাম ইতিমধ্যে আগবাঢ়িছে। আৰু এক্সামত কিমান নম্বৰ হ'ব বা কি কি ষ্টেজত হ'ব, প্ৰথমতে ৰিটাৰ্ণ, তাৰপিছত কম্পিউটাৰ অথবা ইণ্টাৰভিউ, এই সকলোবিলাক ইতিমধ্যে প্ৰকাশ হৈছে। এতিয়া মাথো প্ৰকাশ হ'ব আছে মেইন এডভাৰ্টাইজমেণ্টখন, অৰ্থাৎ কোনটো ডিপাৰ্টমেণ্টৰ পৰা কিমান ভেকেঞ্চি আহিব, কি কি ভেকেঞ্চি আহিব, সেই বিষদ যিখন এডভাৰ্টাইজমেণ্ট হ'ব, অৰ্থাৎ বহলভাৱে থাকিব য'ত, সেইখন আহিব বাকী আছে। আৰু 2 এদিনৰ ভিতৰত আমি আশা কৰিব পাৰোঁ সেই ভেকেঞ্চিৰ যিখন নটিফিকেশ্যন বা বিজ্ঞাপন সেইখন আহি যাব। আৰু লাষ্ট টাইম যিটো স্বাস্থ্য বিভাগৰ ভেকেঞ্চি আহিছিলে 28 ফেব্ৰুৱাৰীলৈকে লাষ্ট ডেট দিছিলে, সেইটো আপোনালোকে নিশ্চয় এপ্লাই কৰিছে, সেইটোৰ এক্সাম এপ্ৰিল মাহৰ ভিতৰত অথবা মাৰ্চৰ লাষ্ট উইকত হ'ব পাৰে, যথেষ্টখিনি সম্ভাৱনা আছে। কাৰণ এই যিখন আসাম গেজেট বা অন্যান্য যিখন নটিচ আহিছিলে, এই 1 লাখ ভেকেঞ্চিৰ বা 40,000 যি নিযুক্তি দিব নতুন এডভাৰ্টাইজমেণ্ট আহিব, তাতে লেখা আছিলে যে জুন মাহৰ ভিতৰত বাকী যিখিনি ডিপাৰ্টমেণ্টে এই ষ্টেট লেভেল ৰিক্ৰুইটমেণ্ট কমিশ্যনৰ জৰিয়তে তেওঁলোকৰ বিভাগৰ পদবিলাকৰ নিযুক্তি দিব নিবিচাৰে, তেওঁলোকে জুন মাহৰ ভিতৰত যিখিনি নিযুক্তি দিব বিচাৰিছে নিজাববীয়াকৈ সেইখিনি নিযুক্তি দিব লাগিব। তো জুন মাহৰ ভিতৰত এই স্বাস্থ্য বিভাগৰ এই পদখিনিৰ নিযুক্তি দিয়া হ'ব। তেনেক্ষেত্ৰত মাৰ্চ বা এপ্ৰিলত এই স্বাস্থ্য বিভাগৰ পৰীক্ষাৰ লিখিত পৰীক্ষা অনুষ্ঠিত হ'ব, কাৰণ লিখিত পৰীক্ষাৰ পিছতে ইয়াতে কম্পিউটাৰ প্ৰেক্টিকেল বা তেনেকুৱা টেষ্ট থাকিব। আৰু এই পৰীক্ষাৰ বাবে আপোনালোকে এই PDF কিতাপখন কিনি ল'ব পাৰে, অসমীয়া মাধ্যমত আছে, য'ত 8,200 প্ৰশ্ন উত্তৰ সম্পূৰ্ণ অসমীয়া মাধ্যমত পাব। assamgkpdf.com ভিজিট কৰি এইখন কিনি ল'ব পাৰে। আৰু এই কমন এক্সাম বা স্বাস্থ্য বিভাগৰ এক্সামৰ বাবে অনলাইন মক টেষ্ট ইতিমধ্যে আমি আৰম্ভ কৰিছোঁ। তো ইতিমধ্যে এটা ফ্ৰী মক টেষ্ট আপোনালোকৰ বাবে আগবঢ়োৱা হৈছিলে যোৱাকালি, আপোনালোকে যদি সেইটো এটেম্প্ট কৰিব বিচাৰে ডেছক্ৰিপশ্যনৰ লিংকৰ পৰা চাই ল'ব। আৰু এটা পেইড মক টেষ্ট আছে য'ত 20টা কুইজ আপোনালোকে পাব, সম্পূৰ্ণ অসমীয়াত MCQ প্ৰশ্ন উত্তৰ আছে, এইখিনি আপোনালোকে ধুনীয়াকৈ ষ্টাডি জিকা হিচাপে চাব পাৰিব আৰু কুইজ হিচাপেও এটেম্প কৰিব পাৰিব। আৰু ইয়াতে কোনো ধৰণৰ এড আপোনালোকে দেখা নাপায়, অৰ্থাৎ যিবোৰ এড ৱেবছাইটত লাগি থাকে সেইবিলাক নাথাকে, আপোনালোকে 49 টকা পে' কৰি 3 মাহৰ বাবে এই কুইজখিনি এটেম্প কৰিব পাৰে। আৰু আগন্তুক এই নিযুক্তিৰ লগত জড়িত সকলোবিলাক তথ্য পাবৰ কাৰণে আমাৰ চেনেলটোৰ লগত আপোনালোকে জড়িত হৈ থাকিব। ধন্যবাদ।